হাই মই মুসাব্বিৰ আজি মই আপোনালোকৰ লগত আলোচনা কৰিম আমাৰ ভাৰতৰ এজন সফল ক্ৰিকেটাৰ আৰু তেলেংগানাৰ ডিএছপি মোহাম্মদ সিৰাজ যাক আমি সকলোৱে মেয়েবাই বুলি চিনি পাওঁ হয় মোহাম্মদ সিৰাজে আজি ক্ৰিকেট জগতৰ এক উচ্চতৰ স্থান লাভ কৰাৰ পিছত লুকাই আছে ভয়ানক কাহিনী যেটো কাহিনী মোহাম্মদ সিৰাজৰ যেটো অতীতকাল শুনিলে আপোনাৰ চকু পানী ওলাই যাব হেতু কাহিনী আজি আমি কবলৈ ধৰিছো পলক আজি আমি এইটো ভিডিও স্টাৰ্ট কৰাৰ আগত মোহাম্মদ সিৰাজৰ লাইফৰ বিষয়ে তেখেতে নিজে কোৱা এটা দুটা লাইন আমি শুনি লওঁ पहले तो मैं टेनिस बॉल खेलता था मुझे कि ये नहीं पता था कि प्रोफेशनल कैसा खेले जाता है क्या है तो टेनिस बॉल सुबह शाम जैसे टूर्नामेंट होते थे शाम को भी टूर्नामेंट होते थे इधर चल जाना उधर चल হয় মোহাম্মদ সিৰাজৰ জন্ম হৈছিল 13 এপ্ৰিল 1994 ভাৰতৰ এটা চহৰ হায়দৰাবাদত মোহাম্মদ সিৰাজৰ পিতৃৰ নাম আছিল মোহাম্মদ ঘোষ আৰু মাতৃৰ নাম আছিল শাবানা বেগম তেখেতৰ এজন ডাঙৰ ভাই আছিল যাৰ নাম আছিল মোহাম্মদ ইছমাইল মোহাম্মদ সিৰাজৰ ফ্যামিলিটো আছিল অতি দৰিদ্ৰময় ফ্যামিলি তেখেতৰ মা দেউতাৰ দুজন সন্তান আছিল এজন হ'ল মোহাম্মদ সিৰাজ আনজন হ'ল মোহাম্মদ ইছমাইল আছিল মোহাম্মদ সিৰাজতকৈ ডাঙৰ মোহাম্মদ ইছমাইলক ইঞ্জিনিয়াৰিং পঢ়োৱাৰ বাবে মা দেউতাৰ সপোন পূৰণ কৰিবৰ বাবে তেখেতৰ দেউতা অটো চলাইছিল হায়দৰাবাদ চহৰৰ অলিগলিত অটো চলাইছিল তেখেতৰ মা খৰচা বহন কৰিবৰ কাৰণে আৰু নিজৰ পৰিয়ালটো ভালদৰে চলাই লৈ যাবৰ বাবে মানুহৰ ঘৰত কাম কৰিছিল হয় এনেকুৱা এটা দৰিদ্ৰ ফ্যামিলিৰ পৰা আজি আহিছে মোহাম্মদ সিৰাজক স্কুলত পঠোৱাৰ সময়ত তেখেতে স্কুল ফাঁকি দি ক্ৰিকেট খেলিছিল ক্ৰিকেট খেলাৰ প্ৰতি থকা আকৰ্ষণ মোহাম্মদ সিৰাজক টানি আনিছে আজি ইণ্ডিয়ান টিমত হয় মোহাম্মদ সিৰাজক যেতিয়া ভাল কাপোৰ পৰিধান কৰা স্কুলত পঠাই দিছিল তেখেতৰ মাই তেতিয়া মোহাম্মদ সিৰাজে স্কুল ফাঁকি দি হায়দৰাবাদৰ অলিগলি যে ক্ৰিকেট খেলিছিল আৰু এই ক্ৰিকেট খেলাৰ বাবে তেখেতৰ পৰীক্ষাত বেয়া ৰিজাল্ট আহিছিল কিছুমান সময়ত আৰু সেই বেয়া ৰিজাল্টক লৈ তেখেতৰ মা দেউতাৰ পৰা বহুতো গালি গালাজ শুনিব লগা আছিল তেখেতৰ ক্ৰিকেট খেলাৰ প্ৰতি টেলেণ্টটো তেখেতৰ ডাঙৰ ভাই মোহাম্মদ ইছমাইলে গম পাইছিল যাৰ বাবে তেখেতে মাজে মাজে তেখেতৰ ভাইও তেখেতক পকেট খৰচ হিচাপে মোহাম্মদ সিৰাজক কিছুমান টকাও উপহাৰ দিছিল আৰু তেখেতৰ দেউতাই প্ৰতিদিনে 70 টকাকৈ পকেট মানি খৰচ হিচাপে মোহাম্মদ সিৰাজক দিছিল বহন কৰিছিল মোহাম্মদ সিৰাজৰ মা এদিনটো কৈ পেলাইছিল মোহাম্মদ সিৰাজ তুমি যদি এনেকৈ চলা তেতিয়া তুমি ভৱিষ্যতত ক'ব নোৱাৰিবা মই আপোনালোকৰ কাৰণে আৰু ডাঙৰ ভাই মোহাম্মদ ইছমাইলৰ কাৰণে ফ্যামিলিৰ এনেকুৱা দুৰৱস্থাৰ কাৰণে মই লিখা পঢ়া এৰি দিছোঁ তুমি এনেকৈ ক'ব নোৱাৰিবা মোহাম্মদ সিৰাজে এটা লাইন কথা কৈছিল মই একো নকওঁ যি হোক দেখা যাব সেই মোহাম্মদ সিৰাজ আজি ইণ্ডিয়ান টিমৰ এক সফলতাৰ ফাৰ্ষ্ট বলাৰ হিচাপে ৰূপান্তৰিত হৈছে মোহাম্মদ সিৰাজৰ ইণ্ডিয়ান টিমৰ ফাৰ্ষ্ট বলাৰ হিচাপে ৰূপান্তৰিত হোৱাৰ আঁৰত লুকাই আছে আন এটা ভয়ানক কাহিনী মোহাম্মদ সিৰাজে যেতিয়া হায়দৰাবাদৰ অলিগলিত ক্ৰিকেট খেলিছিল তেতিয়া তেখেতে কেনেকৈ ইনচুইং কৰিব লাগে তেখেতে জানা নাছিল তেখেতে বল কেনেকৈ কৰিব লাগে জানা নাছিল তেখেতে আহিছিল দৌৰি আহিছিল আৰু বল কৰিছিল সেইকাৰণে মোহাম্মদ সিৰাজ আজি ফাৰ্ষ্ট বলাৰ হৈ আছে মোহাম্মদ সিৰাজৰ এই টেলেণ্টটো দেখি তেখেতৰ মামা এদিনীয়া এটা টুৰ্ণামেণ্ট পাতিছিল হায়দৰাবাদ চহৰত সেই টুৰ্ণামেণ্টত মোহাম্মদ সিৰাজক মাতি লৈ গৈছিল আৰু সেই টুৰ্ণামেণ্টত মোহাম্মদ সিৰাজে ভাল প্ৰদৰ্শন দেখাই 9টা উইকেট লৈছিল আৰু 9টা উইকেট লোৱাৰ পিছত তেখেতৰ মামাই তেখেতৰ প্ৰতি আনন্দিত হৈ তেখেতক 500 টকাৰ এটা ধনৰ টোপাল উপহাৰ দিছিল সেই ধনটোৱে আছিল মোহাম্মদ সিৰাজৰ ক্ৰিকেট জগতৰ ফাৰ্ষ্ট আৰ্নিং যেটো ক্ৰিকেট খেলৰ পৰা তেখেতে লাভ কৰিছিল তাৰ পিছত তেখেতৰ বন্ধুৰ সহায়ত তেখেতে হায়দৰাবাদত অনুষ্ঠিত হোৱা ৰঞ্জি ট্ৰফিত স্থান লাভ কৰে ৰঞ্জি ট্ৰফিত স্থান লাভ কৰাৰ পিছত মোহাম্মদ সিৰাজে ফাৰ্ষ্ট মেচত ভাল প্ৰদৰ্শন কৰে সেকেন্ড মেচত ভাল প্ৰদৰ্শন কৰিব নোৱাৰে মাত্ৰ এটা উইকেট তাৰ পিছত দুটা মেচ মোহাম্মদ সিৰাজৰ ড্ৰপ যায় আৰু মোহাম্মদ সিৰাজে তেতিয়া ভাঙি পৰা নাছিল কাৰণ হেতু আছিল মোহাম্মদ সিৰাজৰ ফাৰ্ষ্ট ষ্টাৰ্টিং পইণ্ট মোহাম্মদ সিৰাজে তাৰ পিছত আকৌ ৰঞ্জি ট্ৰফি খেল ষ্টাৰ্ট কৰে আৰু ৰঞ্জি ট্ৰফি খেলত 41টা উইকেট লৈ মোহাম্মদ সিৰাজে এক ভাল প্ৰদৰ্শন দেখুৱাইছিল আৰু সেই 2015 চনৰ 15 নৱেম্বৰত তেখেতৰ লাইফত আন এজন ব্যক্তিৰ এন্ট্ৰি হয় সেই ব্যক্তিজন হৈছে ভাৰত অৰুণ ছাৰ হয় ভাৰত অৰুণ ছাৰে মোহাম্মদ সিৰাজৰ টেলেণ্ট চাই মোহাম্মদ সিৰাজক মাতি আনি নিজৰ ওচৰত মাতি আনি তেখেতৰ নাম সুধিছিল তেখেতৰ ফ্যামিলি বেকগ্ৰাউণ্ড লৈছিল তেতিয়াৰ পৰাই তেখেতৰ জীৱনৰ টাৰ্নিং পইণ্টটো চেঞ্জ হৈ গৈছিল মোহাম্মদ সিৰাজে ভাৰত অৰুণ ছাৰৰ কথা মতে খেলি এক ভাল প্ৰদৰ্শন কৰিব পাৰিছিল মোহাম্মদ সিৰাজক ভাৰত অৰুণ ছাৰে সদায় এক পজিটিভ উৎসাহ দিছিল যাৰ ফলত আজি মোহাম্মদ সিৰাজ ভাৰতৰ নাম্বাৰ 1
ফাষ্ট বলাৰ হ'ব পাৰিছে এতিয়া বলক মহম্মদ সিৰাজ ইণ্ডিয়ান টিমত কেনেকৈ চান্স পালে এইটোৰ বিষয়ে অলপ আলোচনা কৰিলোঁ 2015 চনত সেই সময়ত ভাৰতত অনুষ্ঠিত হৈছিল IPL খেল সেই IPL খেলত মহম্মদ সিৰাজক হায়দৰাবাদ কিনি লৈছিল 2.6 কৰোৰ ৰুপিছেৰে 2.6 কৰোৰ ৰুপিছেৰে কিনি লোৱাৰ পিছত সেই IPL এৰ পইচা দি মহম্মদ সিৰাজে প্ৰথম নিজৰ মা দেউতাৰ কাৰণে এটা ঘৰ কিনিছিল মহম্মদ সিৰাজৰ ফেমিলিটো সুখ শান্তিৰে থাকিব পাৰিব আৰু মহম্মদ সিৰাজ IPLত চান্স পোৱাৰ পিছৰ পৰাই মহম্মদ সিৰাজৰ দেউতাকক আৰু অটো চলাব লগা হোৱা নাছিল মহম্মদ সিৰাজৰ দেউতা প্ৰায় 20 বছৰ অটো চলাইছিল আপোনালোকে শুনিলে অবাক হৈ যাব এনেকুৱা এটা দৰিদ্ৰতা ফেমিলিৰ পৰা মহম্মদ সিৰাজ আজি ক্ৰিকেট জগতত স্থান লাভ কৰিছে তাৰপিছত RCB টিমত মহম্মদ সিৰাজক কিনি লৈ যায় সেই একেখন পইচা দিয়ে 2.6 কৰোৰ কাৰণ মহম্মদ সিৰাজে RCBৰ সেই সময়ত RCB টিমত খেলি থকা আমাৰ সকলোৰ কিং ক্ৰিকেট জগতৰ কিং বিৰাট কোহলি যাক আমি কিং কোহলি বুলি কওঁ এই কিং কোহলিৰ বহুত ডাঙৰ ফ্ৰেণ্ড আছিল সেইকাৰণে RCBত মহম্মদ সিৰাজে সেই একেখন পইচা দি RCBত জইন হয় আৰু RCBৰ হৈ আজিও বৰ্তমান IPLত খেলি আছে এই আছিল মহম্মদ সিৰাজৰ জীৱনৰ এটা সৰু কাহিনী যি মহম্মদ সিৰাজে আজি তেলেংগানা চৰকাৰে মহম্মদ সিৰাজক DSP পদৰে সন্মান কৰিবলৈ বাধ্য হৈছে তো আপোনালোকে পাৰিব আপোনালোকৰ নিজৰ কৰ্মৰ প্ৰতি একনিষ্ঠা বিশ্বাস আৰু কঠোৰ পৰিশ্ৰম থাকিলে এদিন না এদিন নিশ্চয় সেই কৰ্মৰ ফল আপুনি পাবই এখিনি আছিল মোৰ আজি সৰু আলোচনা ধন্যবাদ